আজি আমাৰ এই ভিডিওটো হৈছে থাৰ্ড গ্ৰেডৰ ছেকেণ্ড শ্বিফ্টৰ মেথছৰ কুৱেশ্যন পেপাৰখনৰ ওপৰত ইয়াত লিখা আছে আমাৰ এটা কুৱেশ্যন ৰাখিছোঁ এটকীয়া আৰু পঞ্চাছ পইচাৰ মুদ্ৰাৰ মুঠ টকাটো হৈছে পঁয়ত্ৰিছ টকা আৰু ইয়াক টু ইজ টু থ্ৰী অনুপাতত ভাগ কৰিব লাগিব এনেও অনুপাতত থাকিলে আপুনি সমান অনুপাতত এটা অংশ হিচাপত এক্স ধৰিব পাৰে সমানুপাতিক ধ্ৰুৱক বুলি কোৱা যায় টু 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 এক্স হ'ব পাৰে থ্ৰী টু থ্ৰী এক্স হ'ব পাৰে এই হ'ল টু এক্স থ্ৰী এক্স এতিয়া আমি এই অনুপাতত থাকিলে পঞ্চাছ পইচা মুদ্ৰাৰ সংখ্যা গণনা কৰিব লাগিব এটকীয়া মুদ্ৰাটোক আপুনি টু এক্স বুলি ধৰি ল'লে পঞ্চাছ পইচাটোক থ্ৰী এক্স বুলি ধৰি ল'লে কিন্তু কথাটো হ'ল কি চবতে টকা টকা আছে তেতিয়াহ'লে পঞ্চাছ পইচাটোকো আপুনি টকালৈ কনভাৰ্ট কৰি ল'ব লাগিব পঞ্চাছ পইচাত ওৱান বাই টু টকা থাকে ওৱান বাই টু টকা থাকে কেনেকৈ থাকে বুলি ক'লে মই এনেকৈ বুজাই দিম হাণ্ড্ৰেডেৰে হৰণ কৰিব লাগিব সৰু এককৰ পৰা ডাঙৰ এককলৈ নিলে হৰণ কৰিব লাগে কিন্তু হাণ্ড্ৰেড কিয় নিলোঁ এশ পইচা এক টকা ঠিক আছে এশৰে হৰণ কৰা যাব তাৰমানে কিমান থাকিব হাফ থাকিব অৰ্থাৎ হাফ টকা বুলি পেলাই কোৱা হ'ল এতিয়া ইয়াক কেনেকৈ আমি লিখিব লগা হয় চাব এটকীয়া সংখ্যা কিমান টু এক্স ঠিক আছে আৰু হাফ টকীয়া এই হৈছে হাফ টকা সংখ্যা কিমান থ্ৰী এক্স এতিয়া কথাটো হৈছে এই একটো ইয়াত পূৰণ কৰিব লাগে আৰু হাফটো ইয়াত পূৰণ কৰিব লাগে মই দেখাই দিলোঁ ভাঙি পাতি পিছত ভৱিষ্যতে কৰিলেও পাৰিব এই হিচাপে থ্ৰী এক্স বাই কিমান হ'ব টু হ'ব এতিয়া হ'ল টু এক্স টকা আনহাতে থ্ৰী এক্স বাই টু টকা টোটেল টকা কিমান পঁয়ত্ৰিছ টকা লিখা আছে এই হ'ল আপোনাৰ টু এক্স টকা এই হ'ল থ্ৰী এক্স বাই টু টকা টোটেল টকা কিমান পঁয়ত্ৰিছ টকা দুই দুগুণ কিমান চাৰি ফ'ৰ এক্স মই কৰিয়ে দিছোঁ অলপ দীঘলকৈ দীঘল নহয় বাৰু এইটো হ'ল থ্ৰী এক্স দুই দুগুণ চাৰি ফ'ৰ এক্স প্লাছ থ্ৰী এক্স এই দুইটো ইয়াৰ লগত পূৰণ কৰিলে ছেভেণ্টি পোৱা যাব ফ'ৰ এণ্ড থ্ৰী এক্স টোটেল কৰিলে ছেভেন এক্স পায় ছেভেন এণ্ড ছেভেণ্টিক দহ পৰা যাব এতিয়া আপোনাৰ কিহৰ সংখ্যা ওলাব দিছে পঞ্চাছ পইচা মুদ্ৰাৰ সংখ্যা সেই হিচাপে কিমান দি আছিল থ্ৰী এক্স থ্ৰী এক্স এক্স পালেই টেন থ্ৰী এটা পূৰণ কৰি দিলে হৈ যাব তাৰমানে কি ত্ৰিছটা পোৱা যাব পঞ্চাছ পইচা মুদ্ৰাৰ সংখ্যা ত্ৰিছটা পোৱা যাব টোটেল তাৰমানে কি চি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব এটা গ্ৰুপত দহজন ব্যক্তিৰে এজন ব্যক্তি ওলাই গ'ল আৰু পঁচিছ বছৰীয়া ব্যক্তি এজন অহাত সিহঁতৰ গড় বয়স তিনি বছৰ হ্ৰাস হ'ল এতিয়া এজন ওলাই যোৱা এজন সোমাই অহা এজন ওলাই যোৱা এজন সোমাই অহা এনেকুৱা যদি কুৱেশ্যন দেখা পায় তেতিয়াহ'লে একেবাৰে চুটকিত আপুনি এনচাৰ ওলাব পৰাকৈ আমাৰ হাতত অস্ত্ৰ আছে যোৱা ব্যক্তিজনৰ বয়স কিমান ওলাইতো গৈছেই ঠিক আছে তো বয়স কিমান কেনেকৈ কৰিম চাব এই যে তিনিটো আপোনাৰ হ্ৰাস কৰিব দিছিলে এই তিনিটোৱে টোটেল যিমান ব্যক্তি আছিলে সেইটোৰ লগত মাল্টিপ্লাই কৰিব তিনি দহগুণ কিমান ত্ৰিছ আৰু যিটো পঁচিছ বছৰীয়া ব্যক্তি এজন আহিছিল তাক আপুনি প্লাছ কৰি দিব যিটো এভাৰেজ হ্ৰাস হৈছিলে সেই হ্ৰাস হোৱাটোৰ লগত টোটেল ব্যক্তিৰ লগত মাল্টিপ্লাই কৰাৰ পিছত থাৰ্টি পালোঁ যিজন ব্যক্তি আহিছিল সেই ব্যক্তিজনক যোগ কৰি দিলোঁ টোটেল হ'ল কিমান ফিফটি ফাইভ এয়া আছিলে ফিফটি ফাইভ এই অপশ্যন থকা এনচাৰটোৱে শুদ্ধ আছিলে একেবাৰে সংক্ষিপ্তত বেলেগ ধৰণৰ কুৱেশ্যন দেখাবলৈ এনেধৰণে কৰিব এখন হাণ্ড্ৰেড মিটাৰ দৈৰ্ঘ্যৰ ট্ৰেইনে বিছ মিটাৰ প্ৰতি ছেকেণ্ড বেগেৰে এক কিলোমিটাৰ দৈৰ্ঘ্যৰ এখন দলং পাৰ হৈ গ'ল প্ৰয়োজন হোৱা টাইম গণনা কৰিব লাগে টাইম মিনছ টি ডি এছৰ সূত্ৰটো পৰিছে ডিষ্টেঞ্চ টোটেল ডিষ্টেঞ্চ কভাৰ কৰিছে হাণ্ড্ৰেড মিটাৰ দৈৰ্ঘ্যৰ ট্ৰেইন এক কিলোমিটাৰ এখন ব্ৰিজ দুয়োটাই মাল্টিপ্লাই কি কৰিব লাগিব প্লাছ কৰি দিব লাগিব দুয়োখনে যোগ কৰি দিয়ক এক কিলোমিটাৰত এহাজাৰ মিটাৰ থাকে আৰু ই আছে এশ মিটাৰ এঘাৰশ মিটাৰ আৰু স্পীডটো কিমান দি আছিলে টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড স্পীড কেনেকৈ চিনি পাব দুটা একক লগ লাগি থাকে টুৱেণ্টি মিটাৰ পাৰ ছেকেণ্ড ঠিক আছে একো নাই জিৰ' জিৰ' কাটক দুৱে এশ দহক পাঁচপূৰ্ণ পৰা যাব পাঁচপূৰ্ণ ছেকেণ্ড হিচাপত আপোনাৰ এনচাৰ আহিব তাৰমানে কি ডি অপশ্যন থকা এনচাৰটো শুদ্ধ আছিল এটা সংখ্যাক এইট নাইন থ্ৰীৰে হৰণ কৰাত ভাগশেষ ওৱান নাইন থ্ৰী পোৱা গ'ল ফৰ্টি ছেভেনেৰে হৰণ কৰিলে কিমান ভাগশেষ পোৱা যাব এনেকুৱা টাইপৰ কুৱেশ্যন মই আগতে দিছিলোঁ আৰু একে একজেক্ট ঠিক আছে এতিয়া চাওক কোনোবা এটা সংখ্যাক ধৰি লৈছোঁ এক্স নামৰ সংখ্যা এটাক এইটো সংখ্যাৰে হৰণ কৰিলে ভাগশেষ ওৱান নাইন থ্ৰী পোৱা যায় আৰু কৈছে কি ফৰ্টি ছেভেনেৰে হৰণ কৰিলে কিমান পোৱা যাব এনেকুৱা দুবাৰ হৰণ কৰিছোঁ প্ৰথম সংখ্যাৰে হৰণ কৰিছোঁ ভাগশেষ পাইছোঁ দ্বিতীয় এটা সংখ্যাৰে হৰণ কৰিলে কিমান পাম কথাটো এনেকৈ বুজাই আছে এনেকুৱা কুৱেশ্যন যদি দেখা পায়
এই যে প্ৰথমতে হৰণ কৰোঁতে পালে এটা ভাক্ষেক, এই ভাক্ষেকটোক যিটো লাষ্ট টাইম খুঁজিছিলে ইমানেৰে হৰণ কৰিলে কিমান ভাক্ষেক পোৱা যাব, এই সংখ্যাটোৰে সেই ভাক্ষেকক হৰণ কৰি দিব। তাৰমানে 47 আমি হৰণ কৰি দি চাম, যাব আমাৰ চাৰিবাৰ দি চাওঁ, 4×7=28 থাকিলে আমাৰ হাতত 2, 4×4=16, 13×5=5, মানে ভাক্ষেক হিচাপে 5 পোৱা যাব। তাৰমানে কি চি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। যদি এলচিএম পি আৰু কিউৰ কিউ হয়, কিউ আৰু আৰৰ আৰ হয়, তেন্তে পি কিউ আৰৰ এলচিএম কিমান হ'ব সুধিছে। পি আৰু কিউৰ এলচিএম হ'ল আপোনাৰ কিউ, আৰু পি কিউ আৰু আৰৰ এলচিএম হ'ল আৰ। সৰু এটা সংখ্যা দি পেলাই মই বুজাই দি আছোঁ, পি মান ধৰিছোঁ 2, কিউ মান ধৰিছোঁ 4, এই হ'ল আপোনাৰ 4। আচৰিত লাগে না? ঠিক আছে, কিউ মান ওপৰ কিমান হৈছিলে 4, গতিকে ইয়াতো 4 ধৰিব, এইটো মই ধৰিছোঁ 8, এইটো হৈ গ'ল কিমান 8। এতিয়া এইখিনি আৰু কিবা এটা বুজাব লগা আছে মই বুজাই দিছোঁ, পি কিউ আৰৰ এলচিএম কিমান, পি মান কিমান 2 দিয়া আছিলে, তাৰপিছত পি কিউ, কিউ মান কিমান আছিলে 4 দিয়া আছিলে, আৰৰ মান কিমান 8 দিয়া আছিলে। ইহঁতৰ এলচিএম যদি বিচাৰ কৰে, এলচিএম যদি বিচাৰ কৰে তেতিয়াহ'লে 8 পাব। 8 কাৰ মান আছিলে, 8 আৰৰ মান আছিলে, চাওক আৰৰ মান দিয়া আছিলে। তাৰমানে শুদ্ধ এনচাৰ বি অপশ্যনটো হ'ব। এতিয়া কথাটো হৈছে কি, কিউ মান 4 ইচ্ছামতে দিব পৰা নাই মই, আৰৰ মান 8 ইচ্ছামতে দিব পৰা নাই, কাৰণ মই বুজিছোঁ এইটো আৰ এইটো আৰ হ'ব লাগিব, ঠিক এইটো 3 এইটো 3 হ'ব লাগিব, আপুনি বুজিছে, কিন্তু ইহঁত দুটাৰ মাজৰ লখাগু 3 নহ'বও পাৰে। মই ইয়াত 8 দিলোঁ, 4 আৰু 8ৰ লখাগু বিচাৰ কৰক 8 পাব। ইয়াত মই 4 দিলোঁ, এইটো 4 ইয়াতো পাম, যদি ইহঁতৰ লখাগু ওলোৱা যায় 4 এনচাৰ পায়। গতিকে লখাগুৰ ফালৰ পৰা কথাটো মিলোৱা হৈছে, মানে 2×4ৰ লখাগু 4, 4×8ৰ লখাগু 8, এনেকৈ আছিলে। অৰ্থাৎ পি কিউ আৰৰ লখাগু কিমান, পি মান কিউ মান আৰ মান 8 পালোঁ। 8 কোন আছিলে, 8 আছিলে আৰ, অৰ্থাৎ সেই হিচাপে বি অপশ্যনটো হ'ব শুদ্ধ এনচাৰ। 72×96, এইটো উল্টাকে লৈছে, 6927 হৈছে, মানে 6927, তাৰপিছত এইটো উল্টা 87885, 7885, ঠিক একেধৰণে উল্টা 6897, 6897 ক'ত দিয়া আছে, 6897, চি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। এখন 20 মিটাৰৰ জখলা এখন বেৰৰ লগত এনেভাৱে ৰখা হ'ল যাতে জখলা আৰু ভূমিৰ কোন ঠাইতেদিকে হয়, বেৰৰ উচ্চতা কিমান। বেৰ নিদি এইটো উলম্ব সূতাও হ'ব পাৰে, মই এনেকৈ পালোঁ এনেকৈ দি দিছোঁ আৰু, ঠিক আছে। তো সদায় মন কৰিব, সূতাই হওক বেৰে হওক সদায় চিধাকেই থাকে, মানে উলম্বভাৱে থাকে, এইটো হৈছে উলম্ব সূতাটো, কিবা এটা নাম আছে আৰু বাদ দিয়ক। ইয়াত জখলাখন হৈছে এনেকৈ আওজোৱাই ৰখা হৈছে, ক'ত, এই সূতাটোত বা বেৰখনত আওজোৱাই ৰাখিছোঁ 20 মিটাৰ জোখৰ জখলাখন। এই জখলাখনে ভূমিৰটোৰ লগত 30 ডিগ্ৰী এংগল কৰে। এতিয়া কৈছে বেৰৰ উচ্চতা বা সূতাৰ উচ্চতা কিমান, এইটো এনেও চাওক, ইয়াৰ এটা সম্পৰ্ক দিয়া আছে, ত্ৰিকোণমিতিৰ সম্পৰ্কত গুচি যায়, এইটো হৈছে আপোনাৰ লম্ব, এইটো হৈছে আপোনাৰ অতিভুজ। লম্ব আৰু অতিভুজৰ সম্পৰ্কটো হৈছে চাইন, এংগলটো কিমান 30, চাইন 30 ডিগ্ৰী ইকুৱেল টু এই বাহুডাল প্ৰথম আহিব চাইনৰ ক্ষেত্ৰত, লম্ব বাই অতিভুজ, ঠিক আছে। লম্বডাল হৈছে এডাল আৰু এইটো দিয়া আছে কিমান 20, ঠিক আছে। চাইন 30 মান সদায় আপুনি জানিব হাফ, এই হ'ল 20, এনেই 10 2 20 কেইবাৰ 10 বা 10ৰ লগত 1 পূৰণ কৰিলে কিমান হ'ব 10, অৰ্থাৎ এই ঠাই এই টুকুৰা অংশটো কিমান হ'ব 10, 10 মিটাৰ আছিলে আপোনাৰ বেৰখনৰ বা উলম্ব সূতাটোৰ উচ্চতা, অৰ্থাৎ ডি অপশ্যন থকা এনচাৰটোৱে শুদ্ধ হয়। 7, 11, 19, 31, ...67 আছে, আমি বুজি পাইছোঁ, প্ৰথমখিনি চালে গম পোৱা যায় ইমান ডাঙৰ ডাঙৰ মান, যোগতে যাব লাগে প্ৰথম। 7ৰ লগত 4 যোগ কৰি দিলে 11 পায়, 11ৰ লগত 8 যোগ কৰি দিলে 19 পায়, 19ৰ লগত কিমান যোগ কৰিব, ইয়াত চালে গম পাই যাব, এইখিনি ইমান কষ্ট কৰিব নালাগে, 4, 8 মানে কিমান বাঢ়িছে 8, 4 বাঢ়িছে, 8ৰ লগত আৰু 4 বাঢ়াই দিয়ক 12, অৰ্থাৎ 19, 12, 31, ঠিক আছে। 12ৰ লগত আৰু 4 যোগ কৰি দিয়ক 16, 31ৰ লগত 16 যোগ কৰি দিলে এইটো হ'ব 47, ঠিক আছে। এইটো চেক কৰিবৰ কাৰণে আকৌ এবাৰ এইটো ট্ৰাই কৰি চাওক, 47, ঠিক আছে, 16 পিছত 4, 20, 47, 20, 67, তাৰমানে গেপটোত আছিলে 47 এনচাৰ, মানে
ডি অপশ্যন থকা এনসারটো শুদ্ধ হ'ব। এটা চকা এহাজাৰবাৰ ঘূৰিলে 22 কিলোমিটাৰ যায় ব্যাসাৰ্ধ কিমান? যিকোনো চকা বৃত্তাকাৰ চকা যদি এপাক ঘূৰে, আপুনি বৃত্তাকাৰ ফিল্ডত এপাক ঘূৰিছে, সেইটো কয় আপুনি টু পাই আৰ বুলি ক'ব লাগিব। এইটো কয় টু পাই আৰ এপাক। এতিয়া কিমান পাক ঘূৰিছে? এহাজাৰবাৰ। এহাজাৰবাৰ মানে কি? এহাজাৰ পাক, ঠিক আছে। আৰু এহাজাৰ পাক ঘূৰিলে 22 কিলোমিটাৰ যায়, মিটাৰলৈকে কনভাৰ্ট কৰি দিয়ক, 22,000 মিটাৰ হৈ যাব। এতিয়া 1, 2, 3 কাটি দিলোঁ, 2 × 22 গৈ আছে আপোনাৰ 11 বাৰ, পাই অমান জানো 22/7, আৰু অমান নাজানো ওলাব হৈ দিছে, আৰু ৰাখি দিয়ক। এই 22/7 আৰু লগত পূৰণ ইফালে আহিলে হৰণ হয়, মই পূৰণে কৰি দিম। পূৰণক পূৰণে যদি কৰে তেতিয়াহ'লে উল্টা খাব, 11 × 22 দুবাৰ যাব। যিকোনো সংখ্যাৰ তলত 2 থাকিলে ওপৰৰ সংখ্যাটোক আধা বুলি কয়, 7 × 8 কিমান? 3.5। ব্যাসাৰ্ধ 3.5 মিটাৰ হিচাপত এনচাৰ আহিব, চি অপশ্যন থকা এনচাৰটো শুদ্ধ হয়। এটা চতুৰ্ভুজৰ কোণৰ অনুপাত 1, 3, 4, 7 এনেকৈ দিয়া আছে, আৰু সৰ্বোচ্চ সৰ্বনিম্ন কোণ দুটা কিমান সেইটো সুধিব দিছে। এনে চাওক, চতুৰ্ভুজত 4টা কোণ থাকে, 4টা কোণৰ সমষ্টি 360 ডিগ্ৰী, 360 ডিগ্ৰী 4টা কোণৰ সমষ্টি। ইয়াত সদায় মন কৰিব লাগে এইবিলাক সমানুপাতিক এটা ধ্ৰুৱক বনাই ল'ব লাগে, 1x, 3x, 4x, 7x, ঠিক আছে। 1x মানে x, 3x, 3x, 4x, 7x এনেকা ভাল, মানে 1×3 = 4, 4×8 8×8 = 15, 15টা x, 360, 15×30, 360 ডাইৰেক্ট 24 বাৰ যায়, এইটো হিচাপ বৰাবৰ 24 বাৰ যাবই যাব। এতিয়া আপোনাক কি ওলাব দিছে? সৰ্বোচ্চ সৰ্বনিম্ন বা সৰ্বনিম্ন সৰ্বোচ্চ। সৰ্বনিম্নটো কি আছিলে? 1 আছিলে, 1 যদি পূৰণ কৰি দিয়ে তেতিয়া মানে কিমান? 24 পোৱা যাব। আনহাতে সৰ্বোচ্চ কি আছিলে? 7 আছিলে, 24 লগত যদি 7 পূৰণ কৰি দিয়ে, 7×4 = 28, 2×8 = 14, আৰু 2 বাকী আছিলে, 168। সৰুটো হ'ল 24, ডাঙৰটো হ'ল 168, 24, 168, বি নম্বৰ থকা এনচাৰটো শুদ্ধ হ'ব আৰু হৈ আছে। এৰ ভনীয়েক কিউ, বিৰ একমাত্ৰ পুত্ৰ এ, পিৰ জীয়েক বিৰ পত্নী, আৰ পিৰ পুতেক, তেন্তে আৰ আৰু কিউৰ সম্পৰ্ক কি হ'ব? মই এই সম্পৰ্কটো ইয়াত লিখাৰ আগতে এবাৰ চালোঁ, ঘৰখন নিজৰ পৰিয়ালতে গণনা কৰি চালোঁ, গণনা কৰি চোৱাত মোৰ মামা ভাগিনৰ সম্পৰ্ক পালোঁ। অপশ্যনত যদি মামা ভাগিনৰ ভিতৰত যিটো আছে সেইটোৱে হ'ব, তেতিয়া আপুনিও এবাৰ নিজে প্ৰেক্টিচ কৰি চাব, মামা ভাগিনৰ ভিতৰত সম্পৰ্ক এটা পাব। তাৰমানে ভাগিন বুলি বুলি ইয়াত নাই, বি অপশ্যনত থকা মামাটোৱে হ'ব আপোনাৰ শুদ্ধ এনচাৰ। কোনো দুটা সংখ্যা তৃতীয় সংখ্যাটোতকৈ 20%, 50% বেছি, সংখ্যা দুটাৰ অনুপাত কিমান? আপুনি হ'ল 100, মই আৰু এজন হ'ল 20% বেছি, আৰু এজন হ'ল 50% বেছি। আপুনি হ'ল 100, মই 20% আপোনাতকৈ বেছি, মানে কিমান? 120। আনজন 50% বেছি আপোনাতকৈ, আপুনি 3 নম্বৰ ব্যক্তি, গতিকে কিমান হ'ব? 50% মানে কি? 150 বাঢ়ি গ'ল 150। কৈছে কি সংখ্যা দুটা, এই দুটা, এই দুটা হৈছে সংখ্যা দুটা, তৃতীয় সংখ্যাটো বাদ দিয়ক, এই দুটাৰ মাজৰ সম্পৰ্ক মানে অনুপাত কিমান হ'ব? 0, 0 কাটক, এইটো অনুপাত, 3 যাব 1/4, 3 যাব 1/5, অৰ্থাৎ 4:5 হ'ব আপোনাৰ এনচাৰ। 4:5 হিচাপত ডি নম্বৰ থকা এনচাৰটো শুদ্ধ হ'ব। 2450ৰে পূৰণ কৰি পোৱা পূৰ্ণ বৰ্গ সংখ্যাটো কি? ঠিক আছে, তো এইখিনিতে প্ৰশ্ন কিবা এটা খাম খেলি এটা নিচিনা পাই আছোঁ, গতিকে মই এনচাৰ শ্বীট দুটা লিখিছোঁ। এতিয়া এইটো এনচাৰ শ্বীট হয় নে সেইটো এনচাৰ শ্বীট হয়, শুদ্ধ এনচাৰ এটা ওলাব আপোনালোকে গম পাব, ঠিক আছে। কি সংখ্যা পূৰণ কৰিলে নহয় জানো, এনেকুৱা হ'ব পৰা প্ৰশ্নটো সুধিছে, তেতিয়াহ'লে এইটোত পৰিব, আৰু পূৰ্ণ বৰ্গ সংখ্যা ওলাব হ'লে সেইটোত পৰিব। 2450 এনেকৈ ওলায় এইবিলাক সংখ্যা, 1/12 যাব, তাৰপিছত এইটো 25 যাব, তাৰপিছত 2 আকৌ পুনৰ 2 নাযায় 5 যাব, 5×2 = 10, 5×1 = 20, 5×5 = 25, 5×4 = 20, 5×9 = 45, 7×7 = 49, এইটো জোৰ আছে, এইটো জোৰ আছে, এইটো জোৰ নাই, তাৰমানে কি জোৰ এটা লগাব লগা হ'ব। পূৰ্ণ বৰ্গ সংখ্যা পাব লগা হ'লে 2 এটা পাব লাগিব, বা কি সংখ্যা পূৰণ কৰিলে পূৰ্ণ বৰ্গ সংখ্যা পাম? 2 পূৰণ কৰিলে, অৰ্থাৎ পূৰ্ণ বৰ্গ সংখ্যা কৰাবৰ কাৰণে সদায় জোৰ জোৰ হিচাপত থাকিব লাগিব, ইয়াৰ জোৰ আছে, ইয়াৰ জোৰ আছে, ইয়াৰ জোৰ নাথাকিলে কেনেকৈ হ'ব? কি সংখ্যা পূৰণ কৰিলে? 2 সংখ্যা, তাৰমানে কি বি অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। যদি সেইটো লিষ্টৰ মতে আপুনি এনচাৰ কৰিব যায় তেতিয়া কি হ'ব, যে পূৰ্ণ বৰ্গ সংখ্যাটো কিমান আমি চাওঁ, 2 পূৰণ কৰি পেলাই পূৰ্ণ বৰ্গ সংখ্যা আমি ওলাব লগা হ'ল।
দুই পূরণ করা মানে কি 2450 দুই পূরণ করা বুঝালে তা মানে বুঝালে 4900 পূর্ণ বর্গ সংখ্যাটো লাভ 4900 হিসাবত বি অপশন থকা অ্যানসারটো শুদ্ধ হবে এটা আপনা লাগে চিন্তা কর কোনটো আছে এটো না কিটো দুইটাই শুদ্ধ মানে এটো হলেও যদি প্রশ্ন মতে হয় শুদ্ধ কিটো মতে হলেও শুদ্ধ আন্ডার রুট 20×45 প্লাস এনেকে দিয়া আছে এখিনি মান রুট ওভার ভিতর কেনেকে আমি উলাব লাগে চাও দুই লগত 45 পূরণ করলে 90 হয় আর লগত এটা শূন্য দি আছে হয়ে গেল কিমান 900 900 বর্গমূল 30 কিমান পালে 30 প্লাস এখিনি বর্গমূল কিমান চারি বর্গমূল আপনি দুই বলে জানে কেঘর আগত দশমিক আছে দুঘর আগত আপনি এঘর আগত দশমিক দিব 64 বর্গমূল আপনি জানে যে 8×8 কেঘর আগত দশমিক দুঘর আগত আপনি ইয়াত এঘর আগত দিব তার মানে বুঝা গৈছে 2×8 কিমান 10 10ৰ 0 বাদ দিয়ক দশমিকও শেষ একটা বাছিব 1 আৰু 30 31 31 হ'ব আপোনাৰ বি নম্বৰ থকা এনচাৰটো শুদ্ধ হিচাপত যদি এক্স বাই ৱাই মান 2/3 হয় তেতিয়াহ'লে এইখিনি মান কিমান হ'ব এইখিনি উলিয়াব দিছিলে এক্স ইয়াত কে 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 মেয়াদ কিবা ধৰিব পাৰি কে এনেকৈ ধৰিলে এক্স ইকুৱেল টু 2 কে ৱাই ইকুৱেল টু 3 কে এইবিলাক পাব পাৰি এইবিলাক ধৰিলে মুস্কিল হৈ যায় ডাইৰেক্ট এক্সৰ মান 2 ধৰক ৱাই মান 3 ধৰক বছ এইখিনি কাম তো ইয়াত বঢ়াই দিব লাগে 3 এক্সৰ মান কিমান 2 3 দুগুণ কিমান 6 এইটো হ'ল 5 ৱাই মান কিমান 3 5 3 গুণ 15 তলত একে হ'ব চিন্তু হৈ বেলেগ 6 - 15 তাৰপিছত এক্সৰ মান কিমান আছিলে 2 6 দুগুণ 12 এইটো হ'ল 4 ৱাই মান কিমান আছিলে 3 চাৰি 3 গুণ কিমান 12 ঠিক ওপৰত এনেকৈ হ'ব এইটো 6x এইটো 6x আছে গতিকে 12 হ'ব এইটো হ'ল মাইনাছ ৱাই ভেলু কিমান অকলে আছে ৱাইটো 3 ইয়াত হ'ল 3 এতিয়া মই কৰি দিছোঁ 6 × 15 টোটেল 21 15 + 5 গ'লে 9 -9 12 - 12 = 24 12 + 3 গ'লে 9 এনেকৈ আছেনে ঠিক আছে আৰু সৰু কৰি ল'ব পাৰি কৰি লওঁ দিয়ক 3 ইয়াক 3 বাজাব ইয়াক 7 বাজাব 3 ইয়াক 3 বাজাব ইয়াক 8 বাজাব মানে -7/3 + 8/3 এটা চাব দেই 3 আৰু 3 এলচিএম 3 হ'ব -7 + 8 -7 + 8 তাৰ মানে কিমান 1/3 হিচাপত এনচাৰ আহিব 1/3 ক'ত দিয়া আছে বি অপশ্যন থকা এনচাৰটো দিয়া আছে এইটো আছিল আপোনাৰ শুদ্ধ এনচাৰ 18×12×4 - 5 = what ইয়াত এটা ইংগিত দিছে হিন্স এটা দিছে যদিহে হৰণক যোগ ধৰা যায় পূৰণক হৰণ ধৰা যায় মাইনাছক পূৰণ বুলি পেলাই বুজোৱা যায় তেতিয়া কিমান এনচাৰ পোৱা যাব চাব হৰণক যোগ ধৰিব দিছে পূৰণক হৰণ ধৰিব দিছে বিয়োগক পূৰণ ধৰিব দিছে এইখিনি মান কিমান হ'ব আমি জানো বদমাস নিয়ম অনুসৰি বেকেটৰ কাম অফৰ কাম তাৰপিছৰখিনি আমি জানো ডি মাছৰ কাম ডিভিজন মাল্টিপ্লিকেশ্যন তাৰপিছত এনেকৈ যাব আৰু মানে হৰণ পূৰণ যোগ বিয়োগ হৰণ কৰি লওক কেইবা যাব 3 বাজাব তাৰপিছত পূৰণ কৰক পূৰণ কৰিলে 3×5 = 15 15+18 18+15 তাৰ মানে হ'ল 33 33 হিচাপত এনচাৰ চিত এনচাৰ ডি অপশ্যনটো হ'ব আপোনাৰ শুদ্ধ এনচাৰ যি কি নহওক বৰ্তমান বিষয় আজি আমাৰ এই ভিডিঅ'টো ইমানলৈকে আছিলে চোৱাৰ বাবে বহু বহুত ধন্যবাদ